তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটাৰ বিধানসভা অন্তৰ্গত বুঢ়ীদিহিং মৌজাত আজি চি এম এছ জি ইউ ৱাইৰ অধীনত তিনিখনকৈ খেলপথাৰত শুভ উদ্বোধন কৰে ডিব্ৰুগড় লোকসভাৰ সাংসদ ৰামেশ্বৰ তেলীয়ে। অসমৰ গাঁৱৰ খেলুৱৈসকলৰ প্ৰতিভাসমূহ ৰাষ্ট্ৰীয় পৰ্যায়ত উলিয়াই অনাৰ উদ্দেশ্যৰে অসমৰ বিভিন্ন ঠাইত খেলপথাৰ নিৰ্মাণ আৰু আন্তঃগাঁথনিৰ বাবে 20 লাখ টকাকৈ অসম চৰকাৰে আগবঢ়ায়। লগতে মাৰ্ঘেৰিটা বিধানসভাৰ সমষ্টিৰ আদৰ্শ গাঁও জ্ঞানোদয় হাইস্কুল খেলপথাৰত, দিৰাক সঞ্জান ৰাজহুৱা খেলপথাৰত, মহং চাৰিআলিৰ ৰাজহুৱা খেলপথাৰত শুভ উদ্বোধন কৰে ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলী। মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ বিধায়ক ভাস্কৰ শৰ্মা, যুৱ কল্যাণৰ উপদেষ্টা সচিব লক্ষ্য কোঁৱৰ, অসম ক্ৰীড়া যুৱ কল্যাণৰ সঞ্চালক ডি কে মিলি, বিজেপিৰ ৰাজ্যিক উপসভাপতি পুলক গোহাঁই, অসম ফুটবল সন্থাৰ সহকাৰী সম্পাদক অতুল গগৈ, জিলা ক্ৰীড়া বিষয়া প্ৰাঞ্চল দিহিঙীয়া, নিৰ্বাচনী বিষয়া অভিজিৎ গগৈ, অসম গৌৰৱ হিমা দাসৰ প্ৰশিক্ষক নিপন দাস, ভালেসংখ্যক দলীয় কৰ্মকৰ্তা উপস্থিত থাকে। আজি আমি যিখন গ্ৰামীণ হাইস্কুল, সেই গ্ৰামীণ হাইস্কুল মুখ্যমন্ত্ৰীৰ যোনটো গ্ৰামীণ ডেভেলপমেণ্ট মিছন চ'চাইটিৰ পুঁজি থাকিব 20 লাখ টকা। আমি খুব কম সময়ৰ ভিতৰতে আমি 7 লাখ টকা দিছোঁ আৰু বাকীখিনি তেওঁলোকে ইয়াৰ ভিতৰত হিচাপে দিয়াৰ পিছত সেইখিনি আমি বাকীখিনি পৰিষ্কাৰ আছে। বুঢ়ীদিহিং মৌজাৰ কাৰণে এটা অত্যন্ত ভাল দিন। আমি ইতিমধ্যে দেখি আহিছোঁ যে এখনো উন্নত মানদণ্ডৰ খেলপথাৰ নথকা বুঢ়ীদিহিং মৌজাত আজি 3খনকৈ উন্নত মানৰ খেলপথাৰ 20 লাখ টকাৰ ব্যয় হোৱাকৈ আমাৰ জ্ঞানোদয় হাইস্কুলৰ খেলপথাৰ, মহং ৰাজহুৱা খেলপথাৰ আৰু আমাৰ সুন্দান যুৱ সংঘৰ খেলপথাৰ, 3খন খেলপথাৰ প্ৰথম পৰ্যায়ত আজি শিলান্যাস হ'ব। ইতিমধ্যে জ্ঞানোদয় কৰি গৈছে মাননীয় কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াই এই দায়িত্ব লৈ শিলান্যাসৰ দায়িত্ব লৈ আমাৰ আজি কৃতাৰ্থ কৰিছে। আমাৰ মাননীয় বিধায়ক ডাঙৰীয়া উপস্থিত আছে, ক্ৰীড়া সঞ্চালক মহোদয় উপস্থিত আছে। আমি ভাবিছোঁ অনাগত দিনত এই খেলপথাৰ কেইখনৰ পৰা আমি প্ৰতিভাধৰ খেলুৱৈসকলক আমি অসমৰ বুকুত, ভাৰতৰ বুকুত, বিশ্বৰ বুকুত আমি চিনাকি কৰাই দিবলৈ সক্ষম। মাৰ্ঘেৰিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপোৰ্ট, অসম টুডে।